ট্ৰেণ্ডি বুলছন ডলাৰ ছেশ্যন আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মাৰ্কেটৰ অৱস্থা আপোনালোকে সকলোৱে দেখিছে। যিমান ইণ্ডেক্স আছে সকলোবোৰ ইণ্ডেক্সতে 1%তকৈ বেছি ডাউনত ক্ল'জ হৈছে। যদি আপোনালোকে ভালদৰে চায় তেতিয়াহ'লে গম পাব যে নিফটিত 1.34% ডাউন আৰু মিড কেপ 100ত 2.68% ডাউন। ঠিক তেনেকৈ নিফটি স্মল কেপত 3.59% ডাউন। আপোনালোকে যিহেতু ষ্টক মাৰ্কেটত আছে গতিকে আপোনালোকে হয়তো এটা ৰুলৰ কথা শুনিছে যে লাৰ্জ কেপত অকণমান কম লছ হয়, মিড কেপত তাতকৈ অকণমান বেছি লছ হয় আৰু স্মল কেপত আটাইতকৈ বেছি ৰিস্ক আৰু তাত বেছি লছ হোৱাৰ চান্স থাকে। গতিকে আজি মাৰ্কেটত সেই নিয়মটোৱে ফ'ল' হৈছে। লাৰ্জ কেপ মানে নিফটি 50 যিমান ষ্টক আছে তাত অকণমান কম হৈছে লছ, আৰু মিড কেপত মডাৰেট লছ হৈছে আৰু স্মল কেপত আটাইতকৈ বেছি লছ হোৱা দেখা গৈছে। আৰু আমি যদি এতিয়া চাবলৈ যাওঁ লাষ্ট উইকত US মাৰ্কেটৰ ফল 1.5% আছিল নেছডেক হাণ্ড্ৰেডত, আৰু ডাও জোনতো 0.86 আছিল। আজি মাৰ্কেটত সেইটোৱে ৰিফ্লেক্ট কৰিবলৈ চাইছিল আৰু শেষত তেনেকুৱাই হ'ল। যদিও অপেনিং বৰ এটা বেয়া হোৱা নাছিল, কিন্তু ক্লজিং US মাৰ্কেটকে ফ'ল' কৰিলে। আৰু এতিয়াও যদি আমি US ফিউচাৰ চাবলৈ যাওঁ 0.44% ডাউনত আছে। গতিকে আকৌ অহাকালি যিহেতু মাৰ্কেট বন্ধ আছে, কিন্তু তাৰপিছতো মাৰ্কেটত গেপ ডাউন হোৱাৰ এই শংকা দেখা পোৱা যায়। এতিয়া কথাটো হ'ল কিয় আজি এনেকুৱা মাৰ্কেটত হ'ল। ইয়াৰ মেইন ৰিজন মোৰ হিচাপত আৰ্নিং। যিহেতু মেক্সিমাম কোম্পানীৰ যিটো কোৱাৰ্টাৰ ৰিজাল্টটো ডিক্লেয়াৰ হৈছে তাত আৰ্নিং ভাল হোৱা নাই, কিন্তু যোৱা কিছুদিন মাৰ্কেটে ৰিকভাৰ কৰি আপোনালোকে জানে US ৰাছিয়া ইউক্ৰেইন এই যিকেইখন কাণ্ট্ৰি তেখেতসকলে যিহেতু সংঘাতত লিপ্ত হৈছিল, ডাইৰেক্টলি US যুক্ত হোৱা নাই যদিও US ৰাছিয়াৰ সংঘাতত তেখেতসকলো জড়িত আছিল, আৰু তেতিয়া মাৰ্কেট ডাউন হৈছিল। আৰু তাৰপিছত অতি সোনকালে মাৰ্কেট ৰিকভাৰ হৈছিল, আৰু মিড কেপ আৰু স্মল কেপ বহুত বেছি সোনকালে ৰিকভাৰ হোৱা দেখা গৈছিল। লগতে যিবোৰ PSU কোম্পানী আছে সেইবোৰত কোনো হিচাপ নোহোৱাকৈ প্ৰফিট পাইছে ইনভেষ্টৰে, আৰু ঠিক প্ৰফিট যিদৰে পাইছে, কিন্তু কোম্পানীৰ আৰ্নিং এতিয়া Q1তো ভাল দেখা নগ'ল আৰু Q2তো ভাল দেখা যোৱা নাই। গতিকে তাৰ ফলত মাৰ্কেটত এতিয়া এটা ৰিফ্লেকশ্যন দেখা পোৱা গৈছে। লগতে আকৌ এখন যুদ্ধ চলি আছে, হামাছ ইউক্ৰেইন। গতিকে এইবোৰ সংঘাতৰ মাজত মাৰ্কেটে নিজকে এটা ঠাইত থাকিব বিচৰা নাই। যিহেতু অহাকালি মাৰ্কেট ক্ল'জ আছে ইণ্ডিয়ান মাৰ্কেটত, গতিকে যিবোৰ ট্ৰেডাৰ মাৰ্কেটত আছে, যিবোৰে পজিশ্যন হোল্ড কৰি আছে, তেখেতসকলে ডে ৱাইজ নিজকে এটা পজিশ্যনত ৰাখিছে আৰু মাৰ্কেটত সোমাই থাকিব বিচৰা নাই। তেখেতসকলে ওলাই গৈছে মাৰ্কেটৰ পৰা, আৰু সেয়েহে আজি 3টা বজাৰ আশে পাশে মাৰ্কেট হেভিলি ডাউন হোৱা দেখা পোৱা গৈছে। গতিকে এইটো এটা মেইন ৰিজন চাবলৈ গ'লে কোৱাৰ্টাৰ ৰিজাল্টটোত বহুত ভাল ৰিজাল্ট হোৱা নাই, আৰু বাকী মাৰ্কেটক এটা ৰিজন লাগে ডাউন হ'বলৈ, আৰু মাৰ্কেটক আপ হ'বলৈও ঠিক তেনেকৈ এটা ৰিজনে লাগে, বেছি সময় নালাগে। মাৰ্কেটে এটা সময়ত আকৌ ৰিকভাৰ হ'ব। আমি বহুত দিনৰ পৰা আপোনালোকক কৈ আছোঁ যে 19250 এটা ভাল ষ্ট্ৰং ছাপৰ্ট আছে। আমি ইয়াৰ ওপৰত ভিডিঅ' বনাইছোঁ আগতে, যদি চোৱা নাই মাই ভিউ যিবোৰ ভিডিঅ' আমি বনাওঁ তাত চাই ল'ব। আজি আকৌ 19257ৰ পৰা মাৰ্কেটে ৰিকভাৰ হোৱা নাই যদিও ৰখিছে তাত। গতিকে অহা দিনত মাৰ্কেটে যদি কিবা কাৰণত পজিটিভ নিউজ পায়, ইয়াৰ পৰা আকৌ ৰিকভাৰ হ'বলৈ ট্ৰাই কৰিব। ৰিকভাৰ মানে নহয় যে ইয়াৰ পৰা মাৰ্কেটে যায় 2001 এনেকুৱা হৈ যাব। জাষ্ট এটা আকৌ ছাপৰ্ট যদি এই লেভেলত লয়, তেতিয়াহ'লে মাৰ্কেটত কোনো ডাঙৰ সংকেত নাই, জাষ্ট নৰ্মেল কাৰেকশ্যন বুলি ক'ব পাৰি। কিন্তু এইটো যদি ব্ৰেক হয়, তেতিয়াহ'লে মাৰ্কেটত আকৌ আমি আগতেও কৈছোঁ 18,900 18,800 লেভেল পাবগৈ। গতিকে মাৰ্কেটত আপোনালোকে আছে যদি গম পাব যে আৰ্নিং যেতিয়া বেয়া হয় কোম্পানীৰ, মেইন আৰ্নিং বেয়া হোৱাৰ ৰিজনটো অলৰেডি আপোনালোকে জানে, ইনফ্লেশ্যন
বাঢ়ি আছে যদিও US ফেড আৰু ৰিজাৰ্ভ বেংকে ইণ্টাৰেষ্ট ৰেট বঢ়াইছে, কিন্তু তাৰ ফলতো যিমান হিচাপত ইনফ্লেশ্যন কমিব লাগিছিল তেনেকুৱা ইনফ্লেশ্যন কমা নাই। আৰু তাৰ কাৰণ হ'ল ক্ৰুড অইলৰ প্ৰাইচ বাঢ়ি আছে বহুত দিনৰ পৰা, আৰু ক্ৰুড অইল প্ৰাইচ বঢ়াৰ কাৰণ হ'ল এইবোৰ যে যুদ্ধ চলি আছে। যুদ্ধ চলি থাকিলে নিশ্চয় ক্ৰুড অইলৰ প্ৰাইচ তললৈকে যাব নোৱাৰে। লগতে ইয়াৰ ফলত US বণ্ড ইল্ড আৰু ডলাৰ ইণ্ডেক্স এই দুটাও বহুত দিনৰ পৰা ওপৰতে ট্ৰেড হৈ আছে। গতিকে এই সকলোবোৰ একলগ হৈ এতিয়া মাৰ্কেটত আপোনালোকে ৰিফ্লেকশ্যন আজি দেখিছে, তাৰ ফলত এটা কাৰেকশ্যন হৈছে। গতিকে এতিয়া আপোনালোকে দেখিছে যিবোৰ ষ্টক বিনা কাৰণত ওপৰলৈকে গৈছিল, PUSUৱে হওক বা ডিফেন্সৰ ষ্টকে হওক, সেইবোৰ আজি বহুত বেয়াকৈ তললৈকে যোৱা দেখা গৈছে। আৰু যিবোৰ কোম্পানীত আৰ্নিং ভাল সেইবোৰত আজি অকণমান কম হৈছে, আৰু যদিও আৰ্নিং ভাল বুলি তলত গৈছে কিন্তু সেইবোৰ সোনকালে ৰিকভাৰ হ'ব। গতিকে আপোনালোকে তেনেকুৱা কোম্পানীত যদি ইনভেষ্টেড হৈ আছে কোনো প্ৰব্লেম নাই। আৰু যিবোৰত বিনা কাৰণত আপোনালোকে ওপৰত কিনিছে সেইবোৰত অকণমান ভাবিব লাগিব, এভাৰেজ ডাউন নকৰিব। কিন্তু ভাল ষ্টকত আপোনালোকে ভাল লেভেলত পালে এভাৰেজ ডাউন কৰিব পাৰিব। ধন্যবাদ।